পঢ়ে শুনে আক বিচাৰে সৰ্বথা তাৰ হিত সাধিবে কৈতো কোন কথা জানি ভক্তি ৰত্নাৱলী মহাগুণৱতী কৰি মোক শ্ৰদ্ধা আত সুকৃতি সম্প্ৰতি শ্ৰৱণতে প্ৰেময় উপজাৱে কৃষ্ণ পাৱে পুৰে যত মনোৰথ যেই জীৱা চাৱে ভাগৱতে আছে হেন বুলিবা বচন তোমাৰ কীৰ্তিত্ব যত্ন কিবা প্ৰয়োজন ইহাৰ উত্তৰ খাব ধানে শুনিও ক পৰম বিষয় কৰ্ম জৰ যত লোক লাগিবে আলাস বহু কথা শুনি তাৰ এটো কথা শুনিতে শকতি আছে কাৰ নাহিকে আলাস জাৰ শ্ৰদ্ধা শুনিবাক লাগে তাৰো অৱশ্যে কুটুম্ব পুষিবাক নপাই অৱসৰ ভাগৱতনো শুনিব মোৰ ইটো কীৰ্তিত তাহাৰ শ্ৰদ্ধা হৈব কৰিলো সংগ্ৰহ মই তাকে লক্ষ্য কৰি নানা প্ৰকৰণ হন্তে শ্লোক উদ্ধাৰি বিচাৰিয়া যত সাৰ পাইলো 12 স্কন্ধে এক বাক্য কৰি আনি লিখিলো প্ৰবন্ধে কহিলো গ্ৰন্থৰ যত প্ৰয়োজন মানে এবেৰ তাৱলী শুনিও ক সাৱধানে সামান্য বিশেষ ভক্তি কহিবাক প্ৰতি আৰম্ভিলো বিৰচন প্ৰথমে সম্প্ৰতি যতে কচৰ ধৰ্ম হৰি ভক্তিৰ কিংকৰ ভকতিৰ মুখ চাই থাকে নিৰন্তৰ সমস্তে ধৰ্মৰ ভকতিহে মুখ্য ফল ভকতি নবৈলে ধৰ্ম সকলে বিফল তাকে সে পৰম ধৰ্ম বুলি নিশ্চয় জাত হন্তে মাধৱত ভকতি মিলয় গুছে সবে কামনা প্ৰসন্ন হৱে চিত ৰজতম গুচি শুদ্ধ সতে হৱে স্থিত ভগৱন্ত বাসুদেৱে ভক্তি যিটো কৰে মিলে বিষয়ত তাৰ বৈৰাগ্য সতৰে বেদ শিৰো ৰত্ন মন্ত্ৰে যাহাক প্ৰকাশে হেন তত্ত্ব জ্ঞান আশী মিলে একে বাসুদেৱতে সে কৰিব ভকতি নকৰিব আন একো দেৱতা তৰতি ভকতি পন্থত এক দেৱ নাৰায়ণ শুনা আৰু হেতু খাব ধান কৰি মন
শতৰজতম প্ৰকৃতিৰ তিনি গুণে ধৰা তিনি মূৰ্তি একে পুৰুষ আপোনে ৰজু গুণে ব্ৰহ্মা হৈয়া সৃষ্টি চৰাচৰ শতগুণে বিষ্ণু ৰূপে পালে নিৰন্তৰ তমু গুণে ৰুদ্ৰ ৰূপে সৃষ্টি সংহাৰন্ত তিনি গুণে তিনি মূৰ্তি একে ভগৱন্ত যদ্যপি ভজনী অন্ত তিনিও ঈশ্বৰ তথাপিতো বিষ্ণু তেখে সিদ্ধি মনুষ্যৰ জ্ঞানে সে জানিবা মুখ্য মুখ্যৰ নিদান শুদ্ধ শত গুণতে সে মিলে তত্ত্ব জ্ঞান এতেকে সে বিষ্ণু ভৈলা ভকতৰ ইষ্ট উপাধি বিশিষ্টে ফল হুবয় বিশিষ্ট পূৰ্ব সদাচাৰে আৰু দেখাও প্ৰমাণ যতে কমহন্ত মহাজ্ঞানত প্ৰধান কৰন্ত ভকতি বাসুদেৱৰ চৰণে হুৱে চিত্ত নিৰ্মলয়ানন্দ মিলে মনে অপিতিভূত পতি লোক পাল নিৰন্তৰে শ্ৰাদ্ধ বুলি পূজা নকৰিলে বিঘ্নি কৰে বিস্তৰ আয়সে ভজি পাৱে অল্প ফল জানি ঘূৰ ৰূপতে যি মহন্ত সকল শান্ত মূৰ্তি কৃষ্ণই অৱতাৰক ভজন্ত আনদেৱ সমস্তক নিন্দা নকৰন্ত সুদীৰ্ঘ বিশ্বাসে নিতে ভজি ভগৱন্ত পৰম দুৰ্লভ মুখ্য পদক সাধন্ত বুলিবা মুকুতি সুখে ইচ্ছাই আছে যাৰ ভগৱন্ত ঈশ্বৰ ভজনী দেৱতাৰ অন্যত সুখক ইচ্ছা কৰে যিটো নৰ তাহাৰ ভজনী দেৱ নহন্ত ঈশ্বৰ।